হেল্ল' গাইজ আসসালামু আলাইকুম মই নাজমাই মোৰ অন্য এটি ভিডিঅ'ত আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই বনাবলৈ লৈছোঁ মোৰ খুব ভাল লগা ফেভৰেট আচাৰ এটা মানে মূলাৰ আচাৰ। এই আচাৰক মই মূলাখিনি বাকলি গুচাই ভালদৰে পৰিষ্কাৰ কৰি ধুই ল'লোঁ। প্ৰথমতে সেয়া নেদেখুৱালোঁ আৰু এতিয়া মই সৰু সৰুকৈ কাটি কি কৰোঁ দেখুৱাম। চাওক গাইজ, মোৰ কাটি প্ৰায় হৈ গ'ল। সৰু সৰুকৈ ইমানটো চাইজত মই কাটি ল'লোঁ আৰু এতিয়া মই দিম তাতে অলপ নিমখ। সেয়া নিমখখিনি দি মই ভালদৰে এনেকৈ মিলাই ল'ম। মিলাই মই এতিয়া ৰাতি 9টাই বাজিবলৈ হ'ল, সেয়েহে এতিয়াতো আৰু দেখুৱাব নোৱাৰিম কাৰণ নিমখ দি তিয়াই থ'ব লাগিব। সেইকাৰণে মই গোটেই ৰাতিয়ে নিমখ দি তিয়াই এখন ঢাকোনেৰে ঢাকি থৈ দিছোঁ আৰু বাকী কি কৰোঁ কি নকৰোঁ কালি কৰিম আৰু আপোনালোকক ভিডিঅ'টো সম্পূৰ্ণ কৰি দেখুৱাম। মই মূলাখিনি পানীৰ পৰা টুকি এক্সট্ৰা পানী যি ওলাইছিলে সেয়া পেলাই মূলাখিনি ৰ'দত দিলোঁ। তাতে এতিয়া কেঁচা জলকীয়া কেইটামান কাটি লৈছোঁ, তাতে দি দিম। সেইখিনি ভিডিঅ' কৰা নহ'ল, পিছে থাকি গ'ল। আৰু এতিয়া মানে 2-3 ঘণ্টালৈ ৰ'দত শুকাবলৈ দিম। কেঁচা জলকীয়াকেইটাও তাৰে লগতে শুকাবলৈ দিম। কেঁচা জলকীয়া আৰু মূলা শুকাবলৈ দিছোঁ ৰ'দত 2-3 ঘণ্টাৰ কাৰণে। অকল চাওকচোন, প্ৰায় 3 ঘণ্টা সময় ৰ'দত দিয়াৰ পাছত মই মূলাখিনি ভিতৰলৈ লৈ আহিলোঁ। এয়া চাওক, একেবাৰে মানে অলপ পানীটো নাইকিয়া হৈ গৈছে, বহুত বেছিও শুকুৱাব নালাগে। এতিয়া মই মছলাখিনি ৰেডি কৰি লওঁ আৰু আপোনালোকক দেখুৱাই আছোঁ। এয়া এখন পেনত মই তেল গৰম কৰি লৈছোঁ আৰু এইফালে এখন কেৰাহী পাতি দিছোঁ গৰম হ'বলৈ। ইয়াতে মই মছলাখিনি ৰোষ্ট কৰি ল'ম। এয়া কেৰাহীখন গৰম হৈ গ'ল, মই এতিয়া ইয়াত দিছোঁ 5 ফোৰণ। তাৰ ওপৰতে দিম মই অলপ কেঁচা ধনিয়াৰ গুড়ি। আপোনালোকৰ ওচৰত যদি গোটা ধনিয়া আছে আপোনালোকে তাৰ দিব পাৰে, মোৰ নাই কাৰণে গুড়িকৈ দিছোঁ। তাৰ ওপৰত দিম, যিহেতু কেঁচা জলকীয়া দিমেই সেইটো কাৰণে জলকীয়া গুড়ি বেছি নিদিওঁ, 1 চামুচ দিছোঁ। আৰু এতিয়া দিম তাৰ ওপৰত সৰিয়হ, গোটা বগা সৰিয়হটো দিছোঁ মই। আপোনালোকে মোৰ আচাৰখিনি বহুত বেছি নহয়, সেইটো কাৰণে মই মছলা বহুত এগাল দিয়া নাই। আপোনালোকৰ যদি বেছি হয় তেতিয়াহ'লে ইয়াৰ পৰিমাণটো বেছি দিব। এয়া দিছোঁ গোটা সৰিয়হ। এতিয়া এইখিনি ভালদৰে লৰাই লওঁ। এনেদৰে ভালদৰে ৰোষ্ট হৈ যোৱাৰ পাছত এতিয়া এই গোটেই বস্তুখিনি ঠাণ্ডা কৰি মই মিক্সিত পাউডাৰ বনাই ল'ম। যোৱাত মই কেৰাহীখনৰ পৰা মানে গেছটো অফ কৰি দিলোঁ আৰু অকণমান তাতে ৰাখি দিছোঁ অলপ ঠাণ্ডা হ'বলৈ। আৰু এয়া মূলাখিনি মই এটা বলত লৈ ল'লোঁ, তাতে শুকুৱাই লোৱা জলকীয়াকেইটাও ল'লোঁ। ইয়াতে দিম মই এতিয়া হালধি। যিহেতু নিমখ দিয়াই আছে সেইকাৰণে আৰু দুনাই নিমখ নিদিওঁ। ইয়াত হালধি দিয়াৰ পাছত যিখিনি মছলা মই গুড়ি কৰি লৈছিলোঁ মিক্সাৰত, সেই গোটেইখিনি মই ইয়াৰ ওপৰত দি দিম। আৰু দিয়াৰ পাছত মই এইখিনি ভালদৰে ইয়াত মিলাই দিম। ইচ্ছা কৰিলে আপোনালোকে ইয়াৰ ওপৰত ভিনেগাৰ দিব পাৰে, কিন্তু মই ভিনেগাৰ দিয়া নাই, যিহেতু মই তেল ভালকৈ গৰম কৰি পেলাই তেলতে দি দিছোঁ আৰু ভিনেগাৰ বৰ্তমান নাইও, সেইটো কাৰণে দিয়া নাই। আৰু এতিয়া এই গৰম কৰা তেলখিনিত গোটেই আচাৰখিনি দি দিম। এতিয়া ভালদৰে লৰাই দিছোঁ। আৰু ওপৰত মই অকণমান জলকীয়া গুড়ি দিম আকৌ কালাৰটো হ'বৰ কাৰণে। এতিয়া আৰু কৰিবলগীয়া একো নাই, যিহেতু তেল চেল দি দিছোঁ। আৰু এতিয়া আমি এনেকৈ খোলা বহল পাত্ৰটোতে মানে পেনখনতে হওক বা গামলাটোতে হওক এনেকৈ 2-3 দিন আমি ৰ'দত দিম।
ৰ'দত দিয়াৰ পাছত বস্তুটো যেতিয়া লেজুৱা লেখীয়া হ'ব আমি এতিয়া চিচাৰ বৈয়ামত ভৰাই থৈ দিম। তাৰ 3-4 দিনৰ পিছত মানে আজিৰ পৰা এসপ্তাহৰ পিছত আৰু আমাৰ আচাৰখিনি খাব পৰা হ'ব। এনেদৰে আপোনালোকে বনাই চাবচোন আচাৰটো। মূলা আচাৰ সিজি যোৱাৰ পাছত খুবেই ভাল হয় খাবৰ কাৰণে। এবাৰ ট্ৰাই কৰি চাব। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।